হেল্ল' ফ্ৰেণ্ড, ৱেলকাম টু মাই জে চেনেললৈ আপোনালোকক স্বাগতম জনালোঁ। আশা কৰোঁ আপোনালোকৰ নতুন বছৰৰ সবেসকলে মানে ভালে আছে। মই আজি যাব ওলাইছোঁ পিকনিক। এতিয়া ক'ত যাম আপোনালোকক ভিডিঅ'টোত দেখাই থাকিম, আপোনালোকে চাই থাকিব ভিডিঅ'টো। যদি চাই ভাল লাগে তেতিয়া লাইক আৰু শ্বেয়াৰ ছাবস্ক্ৰাইব কমেণ্ট কৰি দিব। ওলালোঁ, যাওঁ, আহক। বাছত উঠিবলৈ গৈ আছোঁ, ইমান ঠাণ্ডা, কেনেকৈ যাম পিকনিক। উঠিলোঁ বাছত, মানুহ কেইটা আহি পোৱা নাই, কেইজনমান আহিছে। এতিয়া আমি আহিলোঁ, খালী খালী আছে বাছখন, এতিয়া লৈ যাম। বাছখন এৰিলে গৈ আছোঁ এতিয়া। আমাৰ বাছটো, আমাৰ গ্ৰুপৰ এইগিলা পিকনিক খাৱা। তাৰপিছত ইপিনে আছে মানুহকেইটা খাই আছে, বেছি মানুহ নাই। এইটো নদী আছে ওচৰত, এনে ভাল লাগে জেগাখিনি। বাপৰে বাপ, এ দেখ দেখ, ঘূৰাই আছে নাও দি। আমাৰ পাৰ্টিবিলাক খাবৰ কাৰণে ৰেডি কৰি আছে, পেণ্ডেল টানি আছে, পাছ কৰি আছে, দেখাই নাপায় মোবাইলটো। ওলাই আছো আমি, জীৱন উঠি ফালে ঘূৰিম, চাম কি কি দেখা পায়। ভাল লাগে রে, খাম।